নমস্কার এয়া লাইভ আৱাৰ মই কৃপাঞ্চল প্ৰাসবংশী নমস্কার আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী অনুষ্কা শইকীয়াৰ মৃত্যু ৰহস্য আজি দিশপুৰ থানাত হাজিৰ হ'ব প্ৰেমিক ৰাহুল শইকীয়া অনুষ্কাৰ মৃত্যুত নাম সামৰ খাইছিল ৰাহুলৰ শনিবাৰে নিশা ৰাহুল অনুষ্কাৰ মাজত হৈছিল মতানৈক্য অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল দুজন বন কৰা মহিলা জুনু বৰাক জেৰা কৰিছে ঘৰৰ গৰাকী ৰমেশ ভৰালীকো জেৰা কৰিছিল আৰক্ষীয়ে চাৰিদিন হ'ল এতিয়াও মৃত্যু ৰহস্য ভেদ হোৱা নাই অনুষ্কাৰ মৃত্যু কেনেদৰে হ'ল এই ৰহস্য ভেদ কৰিবৰ বাবে আৰক্ষীয়ে তদন্ত চলাই আছে আৰু তাৰ মাজতে আজি পুনৰ দিশপুৰ থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে প্ৰেমিক ৰাহুল শইকীয়াক অনুষ্কাৰ মৃত্যুত নাম সাঙুৰ খাইছিল ৰাহুলৰ শনিবাৰে নিশা ৰাহুল অনুষ্কাৰ মাজত মতানৈক্য হোৱাৰো খবৰ আহিছিল অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল ইয়াৰ পূৰ্বেও ৰাহুল লগতে আন দুজন জেৰাৰ সন্মুখীন হৈছিল বিশেষকৈ ঘৰৰ মালিক ৰমেশ বৰালী আৰু বন কৰা মহিলা জুনু বৰাক জেৰা চলোৱা হৈছে ঘৰৰ গৰাকী ৰমেশ ভৰালীক জেৰা কৰা হৈছিল বহুখিনি অভিযোগ আছে ঘৰৰ গৰাকীৰ বিৰুদ্ধেও আনহাতে প্ৰেমিক ৰাহুল শইকীয়াক আজি পুনৰ হাজিৰ হ'বলৈ নিৰ্দেশ দিছে দিশপুৰ আৰক্ষীয়ে দিশপুৰ আৰক্ষীত হাজিৰ হ'ব প্ৰেমিক ৰাহুল শইকীয়া আজি পুনৰ জেৰা চলোৱা হ'ব চাৰিটা দিন উকলি গ'ল এতিয়া ক্লুলেজ হৈ আছে অনুষ্কাৰ মৃত্যু ৰহস্য ভেদ হোৱা নাই আৰক্ষী ক্লুলেজ হৈ আছে কাকোৱে এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকাৰ সৈতে সংযুক্ত হৈছো এই মুহূৰ্তত বিৰিঞ্চি আজি চাৰিটা দিন হ'ল এতিয়াও ৰহস্য ভেদ হোৱা নাই আপোনাৰ পৰা জানিব বিচাৰিম কাৰণ প্ৰেমিক ৰাহুল শইকীয়াক আজি পুনৰ নিৰ্দেশ দিয়া হৈছে দিশপুৰ আৰক্ষীত হাজিৰ হ'বলৈ কিমান সময়ত হাজিৰ হ'ব কি খবৰ আছে আপোনাৰ হাতত নিশ্চয়কৈ জয়ন্ত যে যি অনুষ্কা শইকীয়াৰ মৃত্যু ৰহস্য যিহেতু চাৰিটা দিন উকলি গ'ল এতিয়াও সেই ৰহস্য কিন্তু ভেদ কৰিব পৰা নাই আৰক্ষীয়ে আৰু আৰক্ষীয়ে যিহেতু তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰ গতিত আচলতে লৈ গৈছিল আৰু প্ৰাথমিক যি অনুসন্ধান সেই অনুসন্ধান কালত কাম কৰা মহিলা জুনু বৰা আৰু ঘৰৰ গৰাকী ৰমেশ ভৰালীক প্ৰথমতে সন্দেহ কৰিছিল আৰু তেওঁলোকক নিৰন্তৰভাৱে জেৰা কৰিছিল আৰু পৰৱৰ্তী সময়ত সেই ঘটনাটোৰ লগত ৰাহুল শইকীয়া কিবা কাৰণত জড়িত আছে নেকি সেই ক্ষেত্ৰত আৰক্ষীয়ে কিছু ক্লু পাইছে বুলি আমি এক সূত্ৰত লাভ কৰিছোঁ আৰু এটা কথা এইখিনিতে ক'ব লাগিব যে ৰাহুল শইকীয়া আৰু অনুষ্কা শইকীয়াৰ মাজত সেই নিশা এক বিশেষ কথাত আচলতে কাজিয়া হৈছিল কাজিয়া হোৱাৰ পাছত দুয়ো ৰেল ষ্টেচনলৈ গৈছিল আৰু ৰেল ষ্টেচনত ৰাহুল শইকীয়া এৰি থৈ অনুষ্কা শইকীয়া পুনৰ তেওঁৰ ভাড়াঘৰলৈ আহিছিল আৰু পৰৱৰ্তী সময়ত দুয়োৰে মাজত ফোনত কিছু কথা বতৰা কটাকটি হৈছিল আৰু পৰৱৰ্তী সময়ত পুনৰ আকৌ সেই অনুষ্কা শইকীয়া অন্য এখন উবেৰত পুনৰ আকৌ সেই ৰেলৱে ষ্টেচনলৈকে গৈছিল আৰু তাৰ পৰা যেতিয়া ৰাহুল শইকীয়া ধেমাজিলৈ গুচি গৈছিল ট্ৰেইনযোগে আৰু অনুষ্কা শইকীয়া কিন্তু কান্দি কান্দি আহি তেওঁৰ ৰুমত সোমাইছিল আৰু তাৰ পাছতেই তেওঁৰ মোবাইল ছুইচ অফ হৈ আছিল ঘৰৰ মানুহেও যোগাযোগ কৰি তেওঁক পোৱা নাছিল কিন্তু সেইখিনি ক্ষেত্ৰতে আৰক্ষীয়ে এটা কথা সন্দেহ কৰিছে যে ৰাহুল শইকীয়া যে অনুষ্কা শইকীয়াৰ মৃত্যুৰ আঁৰত কিবা কাৰক হিচাপে দেখা দিব নেকি বা তেওঁলোকৰ মাজত হোৱা সেই কাজিয়াখনে আচলতে কাৰণ নেকি সেই সকলোখিনি বিষয়ে ৰাহুল শইকীয়াৰ পৰা যিহেতু আৰক্ষীয়ে জানিবলগীয়া আছে গতিকে যোৱা দুটা দিনত তেওঁ অনুষ্কা শইকীয়াৰ যিখিনি আচলতে কাম কাজ আছিল অনুষ্কা শইকীয়াৰ মৃত্যুৰ পাছত সেই সকলোখিনি কামত ৰাহুল শইকীয়া জড়িত থকাৰ বাবে আজি তেওঁক দিনৰ ভাগত দিশপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰু আজি ৰাহুল শইকীয়া দিশপুৰ থানাত হাজিৰ হৈ আৰক্ষীৰ যিসমূহ প্ৰশ্ন সেই প্ৰশ্নসমূহ উত্তৰ তেওঁ দিব লাগিব আৰু সেই প্ৰশ্ন উত্তৰ যদি আৰক্ষী সন্তুষ্ট নহয় তেতিয়া হয়তো এই ঘটনা অন্য মূৰ হ'ব কিয়নো তেওঁ গ্ৰেপ্তাৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে আৰু যদিহে সেই কাজিয়াৰ সূত্ৰপাতৰ ফলতেই অনুষ্কা শইকীয়া তেনেধৰণৰ এটা সিদ্ধান্ত যদি লৈছিল তেন্তেহ'লে সেই কাজিয়াৰ অন্তৰালত আচলতে কি আছিল আৰু সেই ৰাহুল শইকীয়াৰ বাবেই যে অনুষ্কা শইকীয়া তেনেধৰণৰ এটা পথ বাছি ল'লে সেয়া নিশ্চিত হ'ব আৰক্ষী আৰু তেতিয়াই আচলতে সেই সমগ্ৰ ঘটনা পৰিষ্কাৰ হৈ পৰিব আৰু এইখিনিতে এটা কথা ক'ব খুজিম যে যিগৰাকী কাম কৰা মহিলাগৰাকী যিহেতু দুটা দিন ধৰি খোজ কাঢ়ি কৰিছে কিন্তু তেওঁক বৰ্তমান যাবলৈ দিয়া হৈছে আৰক্ষীৰ লগত আমি যিহেতু কথা পাতিছিলোঁ আৰক্ষী মাতৃয়ে যিসমূহ অভিযোগ আনিছে বন কৰা মহিলা জুনু বৰা লগতে ঘৰৰ মালিক ৰমেশ ভৰালীৰ বিৰুদ্ধে যিসমূহ অভিযোগ আনিছে এই অভিযোগসমূহক কেনেদৰে গুৰুত্ব সহকাৰে লৈছে আৰক্ষীয়ে এই সন্দৰ্ভত কিবা ক্লু আৰক্ষীৰ হাতত আছেনে নাই কাৰণ বহুখিনি অভিযোগ আহিছে যে ঘৰৰ মালিক আৰু জুনু বৰাৰ ষড়যন্ত্ৰৰ বলি হ'ল অনুষ্কা আনহাতে প্ৰেমিক ৰাহুল শইকীয়াক এক প্ৰকাৰ মাতৃয়ে ক্লিন চিটো প্ৰদান কৰিছে বা প্ৰেমিক ৰাহুলৰ ওপৰত কোনো ধৰণৰ সন্দেহ নাই কিন্তু তাৰ পিছত কোৱা হৈছে যে কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু সেই কাজিয়াৰ পৰিণতিতে আত্মহত্যাৰ পথ বাছি লোৱা বুলি আৰক্ষীক উল্লেখ কৰিছে আৰক্ষীক প্ৰকাশ কৰিছে জুনু বৰাই গতিকে আৰক্ষীক কেনেবাকৈ বিপথে পৰিচালিত কৰি আহিছে নেকি জুনু বৰা লগতে ৰমেশ ভৰালীয়ে
নিশ্চয়কৈ জয়ন্ত, এইটো এটা গুৰুত্বপূৰ্ণ কথা যে যিহেতু সেইদিনা নিশাই এখন তেখেতসকলে এফ আই আৰ দিছিল দিছপুৰ থানাত পিতৃ মাতৃয়ে, আৰু সেই এফ আই আৰখনত তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছিল যে ৰমেশ ভৰালী আৰু জুনু বৰাক তেওঁলোকে অভিযোগ সজাই সেই এজাহাৰখন দাখিল কৰিছিল। কিন্তু আৰক্ষীৰ সূত্ৰই এটা কথা কৈছে যে আচলতে এইটো এটা বিভ্ৰান্তিকৰভাৱে অভিযোগ দিছে, কিয়নো মাতৃগৰাকীয়ে পোনচাতেই আচলতে পোনে পোনে প্ৰথম ঘৰৰ গৰাকী আৰু কাম কৰা মহিলাগৰাকীৰ ওপৰত সন্দেহ ঘনীভূত কৰিছে, কিন্তু ৰাহুল শইকীয়াক ক্লিন চিট দিছে। আৰক্ষীৰ মতে আচলতে এটা কথা আমাক এই মুহূৰ্তত কৈছে যে যিগৰাকী জুনু বৰাক আমি অভিযুক্ত হিচাপে কৈছোঁ, সেইগৰাকী জুনু বৰা কোনো ধৰণৰ প্ৰফেচনেল ক্লিয়াৰ নহয় যে তেওঁ কোনো এক যুৱতীক বা কাৰোবাক হত্যা কৰি তেওঁ যিখিনি প্ৰমাণ সেইখিনি নষ্ট কৰিব বা কিবা হ'ব, কাৰণ জুনু বৰা এগৰাকী সাধাৰণ মহিলা। গতিকে তেওঁ যদি অনুষ্কা শইকীয়াক তেনেধৰণৰ এটা কাৰ্য যদি কৰিছে, তেওঁ যদি হত্যা কৰিছে, তেনেহ'লে কিছু ক্ষেত্ৰত প্ৰমাণ প্ৰথম পৰ্যায়তেই প্ৰাথমিক পৰ্যায়তে আৰক্ষীয়ে প্ৰমাণ পালে হয়। গতিকে জুনু বৰাক যিখিনি সোধপোছ কৰিছে তেওঁ সেই কথাখিনি কিন্তু স্পষ্টভাৱে কৈছে, ৰাহুল যে ৰুমলৈ আহিছিল, ৰাহুলৰ লগত যে কাজিয়া হৈছিল সেই সকলোখিনি কথা কৈছে। গতিকে আজি যেতিয়া ৰাহুল সেই প্ৰশ্নখিনিৰ সন্মুখীন হ'ব আৰক্ষীৰ, তেতিয়াহে স্পষ্ট হ'ব আচলতে অনুষ্কাৰ মাতৃয়ে যি ক্লিন চিট দিছে তাতো আচলতে ৰহস্য দেখা পাইছে আৰক্ষীয়ে। গতিকে আজি যিহেতু কিছু সময়ৰ পাছত এই ৰাহুল শইকীয়া থানাত হাজিৰ হ'ব, গতিকে তেতিয়া স্পষ্ট হ'ব আচলতে অনুষ্কা শইকীয়াৰ মৃত্যুৰ অন্তৰালত সেই দুজন ব্যক্তি নে ৰাহুল শইকীয়া আছে। হয়, ধন্যবাদ বীৰিঞ্চি, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰক্ষী তদন্ত আগবঢ়াই লৈ গৈছে, চাৰিদিন উকলি গ'ল, কিন্তু এতিয়াও কোনো ধৰণৰ বিশেষ এটা অগ্ৰগতি লাভ কৰা নাই। তথাপিও আৰক্ষী এতিয়া অপেক্ষা কৰিবলগীয়া হৈছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আৰু ফৰেনচিকৰ প্ৰতিবেদনৰ ওপৰত, আৰু এই প্ৰতিবেদন লাভ কৰিলে তদন্ত প্ৰক্ৰিয়াই এটা গতি লাভ কৰিব বুলি আশা কৰা হৈছে। আৰু তাৰ মাজতে প্ৰেমিক ৰাহুলক আজি পুনৰ আৰক্ষী থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে।